নমস্কাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকাৰলৈ স্বাগতম জনাইছোঁ নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষকৰ কাৰণে উপযোগী ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী ইউটিউব চেনেল অনুগ্ৰহ কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব আজি এই ভিডিঅ'টোৰ জৰিয়তে এইচ আৰ এম এছ সম্পৰ্কীয় এটি অত্যন্ত গুৰুত্বপূৰ্ণ তথ্য আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে ইতিমধ্যে জানে যে কি ৰিমছ নামৰ এটি এপ্লিকেশ্যন ব্যৱস্থা কৰা হৈছে আৰু এই ৰিমছ এপ্লিকেচনত শিক্ষক আৰু শিক্ষয়িত্ৰীসকলৰ লগতে ছাত্ৰ আৰু ছাত্ৰীসকলৰ সকলো তথ্য এই উপলব্ধ কৰাৰ কাৰণে মানে ব্যৱস্থা কৰা হৈছে আৰু তাৰ সমসাময়িকভাৱে ৰিমছ এপ্লিকেশ্যনত কি কৰিবৰ কাৰণে কোৱা হৈছে শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ নিয়মিতভাৱে দিবৰ কাৰণে কি কৰা হৈছে চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ গোষণা দিয়া হৈছে এই সংক্ৰান্তত বিভিন্ন শিক্ষক সন্মিলনীয়ে কি কৰিছে এই ব্যৱস্থাটো মানি নলোৱা নোলোৱা হিচাপে লৈ ইতিমধ্যে হাই কৰ্টত এটি কেছ কৰিছে কিন্তু তাৰ সমান্তৰালভাৱে আজি এখন লেটাৰ ওলাইছে চৰি এখন অৰ্ডাৰ ওলাইছে এই অৰ্ডাৰখনত ষ্ট্ৰিক্টলি কোৱা হৈছে যদি কোনোবাই শিক্ষক আৰু শিক্ষয়িত্ৰীয়ে ডিচেম্বৰ মাহত অৰ্থাৎ আজি একৈছ তাৰিখ একৈছ তাৰিখৰ পিছৰ পৰা যদি নিয়মিতভাৱে ৰিমছ এপ্লিকেশ্যনত তেওঁলোকৰ এটেণ্ডেঞ্চ নিদিয়ে তেতিয়াহ'লে তেওঁলোকৰ দৰমহা বন্ধ কৰি দিয়া হ'ব বা দৰমহাৰ কাৰণে যি বিল বিল বনোৱা নহয় এতিয়া দুই ন দুই ভৰিৰ দৰে হৈছে শিক্ষক সন্মিলনীয়ে কৈছে শিক্ষকসকলক আপোনালোকে ৰিমছ মানিব নালাগে আকৌ ঠিক সেই সময়তে বিভাগীয় কৰ্তৃপক্ষৰ পৰা অৰ্ডাৰ ওলাইছে যে কি আপোনালোকে ৰিমছত এটেণ্ডেঞ্চ দিয়ক নহ'লে আপোনালোকৰ দৰমহা দৰমহাৰ কাৰণে যি বিল বনাব লাগে বিল বনোৱা নহয় আৰু আমাৰ বিলবিলাকত কোনে চাইকৰে ডি ডি অ' এ ডি ডি অ চাইন কৰে আৰু এই নিৰ্দেশনাটো কি কৰা হৈছে ষ্ট্ৰিক্টলি ডি ডি ইউ সকলক দিয়া হৈছে যে কি আপোনালোকে যদি শিক্ষক আৰু শিক্ষয়িত্ৰীসকলৰ এটেণ্ডেঞ্চ ঠিক নাপায় বা তেওঁলোকে যদি ৰিমছত এটেণ্ডেঞ্চ নিদিয়ে তেতিয়াহ'লে আপোনালোকে কি নকৰিব তেওঁলোকৰ বিলত চাইন নকৰিব বা তেনেকুৱা ধৰণৰ কথা এতিয়া এই যিখন অৰ্ডাৰ এই অৰ্ডাৰখন মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু অৰ্ডাৰখনৰ কি বিষয়বস্তু আছে কেনেকুৱা ধৰণৰ কথাখিনি কোৱা হৈছে আটাইখিনি কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চোৱাৰ পিছত উপকৃত হোৱা বুলি ভাবিলে লগৰ শিক্ষক শিক্ষয়িত্ৰীসকললৈকে ফৰৱাৰ্ড কৰিব ছাৰ বাইদেউসকল এইখন হৈছে অফিচিয়েল অৰ্ডাৰখন অৰ্ডাৰখন প্ৰকাশ পাইছে বিছ বাৰ দুহেজাৰ একৈছ তাৰিখে এই অৰ্ডাৰখনতে সেই বিশেষ কথাটো কোৱা হৈছে যে কি ডিচেম্বৰ মাহত যদি এ এটেণ্ডেঞ্চ দিয়া নহয় দৰমহা বনোৱা নহ'ব এতিয়া চাওক এইখন গভ্ট অফ এছাম অফিচ অফ দি ডিষ্ট্ৰিক্ট ইলিমেণ্টাৰী ইডুকেশ্যন অফিচ বৰপেটা বৰপেটাৰ ডিষ্ট্ৰিক্ট ইলিমেণ্টাৰী ইডুকেশ্যন অফিচৰ তৰফৰ পৰা এই লেটাৰখন বিছ বাৰ দুহেজাৰ একৈছ তাৰিখে প্ৰকাশ পাইছে এতিয়া চাওক ইয়াতে কি কোৱা হৈছে হুৱেৰ এজ দি ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন হেজ ইছ্যু এণ্ড অৰ্ডাৰ ফাইট আণ্ডাৰ মেমো নম্বৰ ইমান্য ইন হুইচ ইট ইছ ষ্টেট ডেট দি টিচাৰ এণ্ড ষ্টুডেণ্টছ এটেণ্ডেঞ্চ আপডেচন থ্ৰু ৰিমছ এপ হেভ টু বি কমপ্লিটেড উইডিন টেন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াৰ আগতে এই ছেকেণ্ডাৰী এডুকেশ্যন ডাইৰেক্টৰে তৰফৰ পৰা ছয় বাৰ দুহেজাৰ একৈছ তাৰিখে এখন অৰ্ মানে অৰ্ডাৰ ওলাইছিল আৰু তাত কোৱা হৈছিল যে কি জান ডিচেম্বৰ মাহৰ দহ তাৰিখৰ ভিতৰত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ ৰিমছত যিটো আপডেট আপডেটটো কমপ্লিট হ'ব লাগে হুৱেৰ এজ দি আণ্ডাৰ চাইন হেজ ৰিকুৱেষ্টেড টু অল দি ডি ডি ইউজ আণ্ডাৰ ইলিমেণ্টাৰী এণ্ড ছেকেণ্ডাৰী এডুকেশ্যন টু কমপ্লিট দি প্ৰচেছ অফ এনৰলমেণ্ট অফ ৰিমছ এপ অফ দি টিচাৰ এণ্ড ষ্টুডেণ্টছ আণ্ডাৰ দেয়াৰ জুডিকচন ইন টাইম আৰু এইকাৰণে কি কোৱা হৈছে প্ৰত্যেকটো ডি ডি ইউলৈকে নিৰ্দেশনা দিয়া হৈছে যে কি তেওঁলোকৰ অধীনত থকা কৰ্মচাৰীসকলৰ এই ৰিমছৰ যিটো এপ্লিকেচন মানে আপডেচন আপডেচনটো যাতে ইন টাইমৰ ভিতৰত কমপ্লিট কৰে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা ইয়াৰ পিছৰ পেৰেগ্ৰাফটোত কি কৈছে চাওক হুৱেৰ এজ ইন দিছ ৰিগাৰ্ড এ মিটিং হেড বিন হেল্ড অন টেন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান উইথ অল দি বিচ এন ডি আইচ এজ ৱেল এজ উইথ দি উইথ অল দি টিচাৰ্ছ এছ'চিয়েচন আণ্ডাৰ দি চেয়াৰপাৰচন অফ আণ্ডাৰ চাইন এণ্ড দে ৱেৰ ৰিকুৱেষ্টেড টু ইমপ্লিমেণ্ট এণ্ড ডাউনলোড প্ৰচেছ অফ ৰিমছ এপ ফৰ এটেণ্ডেঞ্চ ইন টাইম তাৰপিছত কি কোৱা হৈছে যে কি ইয়াৰ এখন মিটিং অনুষ্ঠিত হৈছিল এই ডিষ্ট্ৰিক্ট ব্লক এলিমেণ্টেৰি এডুকেশ্যন অফিচাৰ ডি আইবিলাক আৰু শিক্ষকৰ বিভিন্ন ধৰণৰ সংগঠনৰ ব্যক্তিসকলৰ লগত আৰু তেওঁলোকক এটু রিক করা গৈছিল যে কি রিমস এপ্লিকেশনটা ডাউনলোড লাগে আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰতে রিমস এপ্লিকেশনত শিক্ষক ছাত্র ছাত্রী সকলৰ এনরোলমেন্ট কৰি এটেন্ডেন্স দিব হন আদার মিটিং হেজ টু হেজ অল্সো বিন হেল্ড অন টুয়েন্টি টুয়েলভ টু থাউজেন্ড টুয়েনটি ওয়ান আন্ডার দি চেয়ারমেনশিপ অফ দি ডেপুটি কমিশনার বরপেটা হের ইট ইজ ইনষ্ট্ৰাকটেড টু কমপ্লিট দি হাণ্ড্ৰেড পাৰ্চেণ্ট ৰেজিষ্ট্ৰেশ্যন এণ্ড এটেণ্ডেঞ্চ ইন ৰিমছ এফ উইডিন টুৱেণ্টি ওৱান টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু ইয়াতে এটা কথা কোৱা হৈছে যে কি বিছ তাৰিখে এই বৰপেটা জিলাৰ ডি চি মহোদয়ৰ অধ্যক্ষতাত বা সভাপতিত্বত এখন অত্যন্ত গুৰুত্বপূৰ্ণ মিটিং অনুষ্ঠিত হৈছে আৰু এই মিটিঙতে এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে যে কি বিছ তাৰিখৰ ভিতৰত এই হাণ্ড্ৰেড পাৰ্চেণ্ট কমপ্লিট কৰিব লাগে আৰু লগতে একৈছ তাৰিখৰ পৰা এটেণ্ডেঞ্চ দিব লাগে শিক্ষকসকলৰ যিটো বিদ্যালয়ত আহি এটেণ্ডেঞ্চ দিব লাগে এই এটেণ্ডেঞ্চটো একৈছ বাৰ দুহেজাৰ একৈছ তাৰিখৰ পৰা দিবৰ কাৰণে নিৰ্দেশনা দিয়া হৈছে বিছ তাৰিখত যিখন মিটিং অনুষ্ঠিত হৈছিল মিটিঙৰ পিছত এই নিৰ্দেশনাটো দিয়া হৈছে তাৰপিছত চাওক দেয়াৰ ফ'ৰ কঞ্চিং ডাৰিং দি প'ৰ এনৰলমেণ্ট এণ্ড এটেণ্ডেঞ্চ ইন ৰিমছ এপ আণ্ডাৰ বৰপেটা ডিষ্ট্ৰিক এণ্ড এজ পাৰ ইনষ্ট্ৰাকশ্যন অফ ডেপুটি কমিশ্যনাৰ বৰপেটা টু ডেপুটি কমিশ্যনাৰ বৰপেটা অল দি ডিডিউচ আণ্ডাৰ ইলিমেণ্টাৰী ছেকেণ্ডাৰী এডুকেচন আৰ ইনষ্ট্ৰাকটেড নট টু প্ৰিপেয়াৰ এনি মান্থলি চেলাৰী বিল ইন ৰেচপেক্ট অফ দ'জ টিচাৰ হু হেভ নট এনৰোল পব্লিক নট গিভেন এটেণ্ডেঞ্চ ইন ৰিমছ এপ ফ্ৰম দি মান্থ অফ ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান অনৱাৰ্ড উইডাউট প্ৰায়ৰ পাৰ্মিশ্যন অফ দি আণ্ডাৰচেন এতিয়া তাৰ কাৰণে কি কথা কোৱা হৈছে এতিয়া ডিচ এই ডিচি ডি চি মহোদয়ে যিমানবিলাক ডি ডি ইউ আছে এলিমেণ্টেৰী ডিপাৰ্টমেণ্টৰে হওক বা ছেকুণ্ডাৰী ডিপাৰ্টমেণ্টৰে হওক সকলোলৈকে এটা নিৰ্দেশনা দিছে যে কি ডিচেম্বৰ মাহত যিসকলৰ ইতিমধ্যে কি কৰা নাই ৰিমছত তেওঁলোকে এনৰল হোৱা নাই আৰু সমসাময়িকভাৱে যিসকল শিক্ষকে ৰিমছত এটেণ্ডেঞ্চ দিয়া নাই তেওঁলোকৰ এই বিল যাতে কোনো কাৰণতে বনোৱা নহয় অৰ্থাৎ তেওঁলোকৰ মান্থলি যি বিল বনোৱা নহয় এই কথাটো কোৱা হৈছে অৰ্থাৎ এই কথাটো ইয়াৰ এইটোৱে কি প্ৰতিপন্ন কৰে এইটো এইটোৱে প্ৰতিপন্ন কৰে যে কি ৰিমছত যদি আপুনি এটেণ্ডেঞ্চ নিদিয়ে তেনেহ'লে আপোনালোকৰ কি কৰা হ'ব চেলাৰী বন্ধ কৰা হ'ব বা চেলাৰী দিয়া নহ'ব এইখন হৈছে বৰপেটা জিলাৰ পৰা প্ৰকাশ পোৱা এখন অৰ্ডাৰ আপোনালোকক মই এই অৰ্ডাৰখনৰ বিষয়ে জনালোঁ আৰু লগতে এই কথাটোও ক'লোঁ যে কি ৰিমছত এটেণ্ডেঞ্চ নিদিলে দৰমহা বন্ধ কৰা হ'ব বুলি ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে যিহেতু ডিষ্ট্ৰিক্টখনৰ মুৰব্বী ডি চি ম ডি চি হয় এই ডেপুটি কমিশ্যনে যি কথাটো ক যি কথা ক'ব আন অফিচাৰসকলে বা আন এই ব্যক্তিসকলে এই কথাটো মানি চলাতো নিয়ম বা মানি চলিবই লাগিব গতিকে ডি চি মহোদয়ে যিহেতু প্ৰত্যেকটো ডি ডিওলৈকে এই মানে নিৰ্দেশনা দিছে যে মান্থলি ছেকেণ্ডাৰী আৰু এলিমেণ্টেৰী দুটা পৰ্যায়ত ডি দুলোকে নিৰ্দেশনা দিছে যে কি মান্থলি চেটাৰী বনাব নালাগে গতিকে যদি ছাৰ বাইদেউসকলৰ এটেণ্ডেঞ্চ কম আছে তেতিয়াহ'লে তেওঁলোকৰ বা ইতিমধ্যে এনৰোল হোৱা নাই কি কৰা দৰমাহাৰ বিল প্ৰিপেয়াৰ কৰা নহ'ব গতিকে চদা ছাৰ বাইদেউসকল আপোনালোকৰ জিলাতো নিশ্চয় এনেকুৱা ধৰণৰ এপ্লিকেঞ্চ এই অৰ্ডাৰ ওলাব ওলাইছে বা ওলাব পাৰে গতিকে আপোনালোকৰ কথাখিনি আগতীয়াকৈ সচেতন কৰি থলোঁ ইয়াৰ সমসাময়িকভাৱে যিহেতু এই কথাটো আদালতৰ বিচৰাধীন হৈ আছে সেইটোও আমাৰ পৰৱৰ্তী ক্ষেত্ৰত লক্ষণীয় হ'ব ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ